নমস্কাৰ, মই সীমা কলিতা। মোৰ বয়স 21 বছৰ। মোৰ দেউতাৰ নাম বিপিন কলিতা, মোৰ মাৰ নাম কমলা কলিতা। মোৰ গাঁও সাতকতৰা, জিলা নলবাৰী, পুলিচ থানা নলবাৰী। মই যোৱা 4 বছৰ, প্ৰায় 4 বছৰৰ পৰা জাহিৰুল আলম নামৰ এজন ল'ৰাক ভাল পাই আহিছোঁ। তেওঁ আৰু মোৰ সম্পৰ্ক খুবেই ভাল। তেওঁ মোক খুব ভাল পায়, ময়ো তেওঁক খুব ভাল পাওঁ। তেওঁ মোক পঢ়া পাতিৰ ফালৰ পৰাই হওক বা বেমাৰ আজাৰ সকলোতে যথেষ্ট সহায় কৰি আহিছে আৰু মোক সকলো ক্ষেত্ৰতে তেওঁ বহুত ছাপৰ্ট কৰে। কোনোদিন মানে কোনো প্ৰব্লেমত মোক পেলোৱা নাই, বৰঞ্চ বহুত বেছি সহায় কৰে। আৰু মই মনে মনে ভাবি আছিলোঁ যে যদি মই বিয়া হওঁ কেতিয়াবা কেৱল তেওঁৰ লগতে হ'ম, বা তেওঁ ভাবি আছিল যে তেওঁৱে মোক বিয়া পাতিব। আৰু আমাৰ এটা প্লেন আছিল যে আমি যদি বিয়া হওঁ কেৱল স্পেচিয়েল মেৰেজ এক্টত হ'ম, যিহেতু তেওঁ মুছলিম, মই হিন্দু। আৰু এই আইনমতে বিয়া হ'লে আমাৰ কোনো ধৰণৰ হিন্দুৰ বা মুছলিমৰ ধৰ্মৰ পৰিৱৰ্তন নহয়। কিন্তু যোৱা 10 ফেব্ৰুৱাৰী তাৰিখে মই তেওঁৰ লগত ফুৰি আহি আছিলোঁ। আহি থাকোঁতে মোৰ বাইদেউৱে দেখা পালে গণেশ মন্দিৰত। দেখা পোৱাৰ পিছত তাই মানে অলপ চিঞৰ বাখৰ কৰিলে যে মোক পলাই লৈ গৈছে। কিন্তু মোকতো তেওঁ পলাই লৈ যোৱা নাছিল, আমি এনেই ফুৰি আহিছিলোঁ। তাৰপিছত মই সেই কথাটোত অলপ লাজ পালোঁ আৰু ভয়ো খালোঁ, গতিকে আমি অলপ দূৰলৈ গুচি গ'লোঁ। যোৱাতে আমাক পিছে পিছে পুলিচে খেদি গ'ল। যোৱাৰ পিছত পুলিচে আমাক ধৰিলে। ধৰাৰ পিছত যিহেতু আমি প্ৰাপ্তবয়স্ক দুজন, লগতে আমাৰ ওপৰত কোনো ধৰণৰ লিখিত কমপ্লেইন নাছিল, গতিকে আমাক দুয়োকে এৰি দিলে। আৰু এৰি দিয়াৰ পিছত মই বদনামী হ'লোৱেই, যিহেতু ঘৰলৈ নগৈ তেওঁৰ লগতে গুচি আহিলোঁ। কিন্তু তেওঁ মোক কোনো পধ্যে নিবলৈ মান্তি হোৱা নাছিল, যিহেতু আমাৰ সময় হোৱা নাই। কিন্তু মোৰ মানে যিহেতু মই কৈছোঁ যে মোক যদি নিনিয়া মই ঘৰলৈ নাযাওঁ, ক'ৰবাত বেলেগত হ'লেও গুচি যাম। তাৰপিছত তেওঁ উপায়হীন হৈ মোক লৈ আহিলে। লৈ অহাৰ পিছত মোৰ ঘৰৰ মানুহে তেওঁৰ ওপৰত অপহৰণ কেছ দিলে। কিন্তু তেনেকুৱা একো নোহোৱাত মই, যিহেতু অপহৰণ নহয় আৰু মিছাকে তেওঁৰ বিপদ হোৱাটো নিবিচৰা কাৰণে মই নিজে গৈ থানাত হাজিৰ হ'লোঁ 13 ফেব্ৰুৱাৰী তাৰিখে। তাৰপিছত হাজিৰ হৈ মই সকলো ধৰণৰ স্পষ্টীকৰণ দিলোঁ যে তেওঁ মোক পলাই নিয়া নাছিল, যি হৈছিল সেইখিনি ক'লোঁ সঁচাখিনি। কোৱাৰ পিছত থানাৰ পৰা তেওঁ আয়ো আছিল ৰুমি ঠাকুৰীয়া, তেওঁ কেছটো ৰেজিষ্টাৰ কৰি আমাক মোক কোৰ্টলৈ নিলে। কোৰ্টতো মহামান্য আদালতত মোক আৰু পুনৰ স্পষ্টীকৰণ ল'লে। লোৱাৰ পিছত মই সেই স্পষ্টীকৰণ দিয়াৰ পিছত আদালতে ন্যায় দিলে যে মই যিহেতু প্ৰাপ্তবয়স্ক, গতিকে মই নিজৰ জিম্মাত য'লৈ যাওঁ যাব বিচাৰোঁ যাব পাৰোঁ। আৰু তেতিয়া পুনৰ মোক থানালৈ আনিলে। থানালৈ অনাৰ পিছত মোৰ পৰিয়ালৰ মানুহে, থানাৰ মানুহে সকলোৱে মোক বুজালে যে মই ঘৰলৈ যাব লাগে। কিন্তু মোৰ বদনাম হোৱাৰ পিছত মই ঘৰলৈ কোনো পধ্যে যাব নিবিচাৰিলোঁ। তাৰপিছত যেতিয়া মই ঘৰলৈ যাব নিবিচাৰিলোঁ আৰু মই ল'ৰাৰ ঘৰতো আহিব বিচৰা নাছিলোঁ, তাৰপিছত মোক তাত থানাত এই বিশ্ব হিন্দু পৰিষদ, বজৰং দল, তাৰপিছত বিশ্ব হিন্দুৰ যিখিনি মহিলা সমিতি আছে, সকলোৱে বহুত বেছি অশ্লীল ব্যৱহাৰ কৰিলে। লগতে মাৰাৰ ভাবুকি, মানে এনেকুৱা তাতে যেন মাৰিব সেনেকুৱা বহুত বেছি বেয়া ব্যৱহাৰ কৰিলে। আৰু তেতিয়া মই ভাবিলোঁ যে এতিয়া মই ঘৰতো নাযাওঁ, ইয়াৰ পৰাতো ওলাই যাব নোৱাৰোঁ, কাৰণ সিহঁতে মোৰ ওপৰত মানে ইমানখিনি পুলিচৰ আগতে বেয়া ব্যৱহাৰ কৰিছে, আৰু ওলাই গ'লে বা কি কৰে। যাৰ বাবে মই আইও ৰুমি ঠাকুৰীয়াক ক'লোঁ যে মোক এটা সুৰক্ষিত ঠাই লাগে। তাৰপিছত তেওঁ দেখাই দিলে যে তাত এটা চেণ্টাৰ ৰুম আছে ওচৰতে, সেই চেণ্টাৰ ৰুমটোত যদি মই থাকোঁ মই সুৰক্ষিত থাকিম, তাৰপিছত মই নিজ ইচ্ছা তাৰ পৰা গুচি যাব পাৰিম। আৰু মই তেওঁলোকৰ কথামতে তেওঁ দেখাই দিয়া ঠাইটোত যাব বিচৰাত মোক তাত আইও আৰু অচি ছাৰে থৈ আহিলে। থৈ অহাৰ পিছত মই তাত 3 দিন থাকিলোঁ। তাত মই নিজকে, যিহেতু মই মানসিকভাৱে ভাগি গৈছিলোঁ, মই নিজকে শাৰীৰিক মানসিকভাৱে সুস্থ কৰিলোঁ তাত। তাৰপিছত মই তাৰ পৰা ওলাই আহিব বিচাৰিলোঁ, আৰু যিহেতু মই নিজৰ জিম্মাত আহিব পাৰোঁ, গতিকে মই থানাত জনাই নিজৰ জিম্মাত গুচি আহিলোঁ।
আৰু গুচি অহাৰ পিছত যিহেতু ইমানখিনি বদনাম হল, আৰ এছ এছৰ মানুহে মোক ইমানখিনি সকলোতে ঢোলপিটি জনাই দিলে আৰু বদনাম কৰি দিলে যে মই মুছলিম ল'ৰা তাত পলাই গৈছো, সেইবাবে মই ঘৰলৈ যাব কোনো বৈদ্যে ঘৰলৈ যাব নিবিচাৰো আৰু সেইবাবে মই নিজ ইচ্ছাত এঠাইত গুচি আহিছো। এতিয়া মই ভাৰতৰে এটা ঠাইত খুব ভালকে সুৰক্ষিতভাৱে আছো, মোৰ কোনো অসুবিধা হোৱা নাই, মই ঠিকে আছো। গতিকে পুলিচে মোক বিচাৰি কোনো হাৰাশাস্তি হ'ব নালাগে আৰু লগতে যিজন ল'ৰাক মই ভাল পাইছিলো জাহিৰুল আলম তেওঁৰ পৰিয়ালক বা তেওঁক